উঠিছেহে মই আহোতে উঠি মুখ ধুইছে চাহ খাইছে সেইখন কৰোতে আধা ঘণ্টা চাৰে নটা বাজিলে বৰ বৰ সোনকালে আজি ঘৰতে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছো এতিয়া যাওঁ বজাৰলৈ বাবলো মই পাচলি বজাৰলৈ তাতে দেওবাৰ যি জলফাই আনিবলৈ আছে জলফাই আচাৰ বনাব লাগে অলপমান কি পুষ্পা কাইলৈ চামগৈ চেট খোলাই ন কিন্তু কিবা পিন্ধি যাব লাগিছে নেকি পুষ্পা চাবলৈ মায়ে দেও চাফাই মায়ে ৰাতিপুৱা আজি চাফাই দেওবৰীয়া চাফাইবোৰ নকৰিলে হত এনে ভৰিবি ইমান দেৰি কৰে ন ছোৱালীতকৈ দেৰিয়া হেলমেটটো মানে নিপিন্ধিলেও নহয় বাবলুক দেখিবলৈ চন্দ্ৰলৈ যোৱা মানুহৰ নিচিনা লাগিছে বজাৰত কৰি হৈ গ'ল আকৌ এতিয়া যাম এইটো কামেই বেয়া আৰু ট্ৰেইনৰ কাৰণে ৰৈ থকা ৰেলগেট পৰি গ'ল বা বোলে কোনো ৰাস্তা দি আনিছে মোৰ চিনি তিনি নাই পোৱা সেইকাৰণে চিনি পাওঁ নাহিছোঁ যে চিনি পাওঁজনী ভাল কথা মই এইটো ৰাস্তাত আজিলৈকে আহিয়ে পোৱা নাই আজি প্ৰথম আহিছোঁ মই সেইকাৰণে চিনি পোৱা নাছোঁ ফাইনেলি আমি আহি পালোহি ঘৰ বজাৰ কৰি কৰি খেলো মগজুটোৰ নিচিনা লাগিছে দেখিবলৈ ঘৰ আহি পাই ফ্ৰেছ হৈ পাচলিখিনি ধুনীয়াকৈ ফ্ৰিজত সামৰি থৈ আহিলোঁ আৰু বৈ পাস্তা বনাই থৈছিলে সেয়াও খাই মেলি আচৰিত মনবাদ কাম কৰি আছে বাৰটা বাজিব হ'ল আৰু বাজ বজাৰৰ পৰা আহোঁতে আজি দেৰি হ'ল যাওঁতে দেৰিহে গ'ল বোলে দেৰিহে কৰিলে যাওঁতে সি ওলোৱাই নাই ওলাই মেলি যায় চাৰে নটা বজাত গৈছোঁ চাৰে দহ এঘণ্টা পোন্ধৰ মিনিটমান লাগিলে আহি পায় ফ্ৰেছ হয়হি আৰু পাৰ্চেল আহিছিল পাৰ্চেল মাৰ মায়ে মানে এমেজনত এবাৰ চেণ্ডেলযোৰ আনিছিলে বেছিদিন হোৱা নাই আজি দহ পোন্ধৰ দিনমান হৈছে সেইযোৰ পিন্ধি মানে ভাল পালে আগতে আনি পোৱা নাই চেণ্ডেল আজিহে এইবাৰ মানে প্ৰথম লৈছে তাৰপৰা এযোৰ আনি চালে ভাল পালে এতিয়া আকৌ আযোৰ এযোৰ আকৌ এযোৰ অৰ্ডাৰ দিছে মই দেখাম বাৰু ৰ'বা মই আজৰি হৈ ল'ম আগৰযোৰ বহুত ধুনীয়া আছিলে পিন্ধিবলৈ আৰাম পালে আকৌ সেইকাৰণে এযোৰ আনি লৈছে মই দেখাম বাৰু ৰ'বা মই আজোৰ হৈ লওঁ পাকঘৰত তাৰপিছত মই দেখামচোন এযোৰ আৰু এতিয়া মই আহিলোঁ পাকঘৰলৈ এইফালে মই বনাব লৈছোঁ মোৱা মাছ পিঁয়াজ দি বনাম জ্বলা চলা দি পেলাই অকণমান মাছ মোৱা মাছ ভাজি হৈ গ'ল ৰেডি এইফালে দাইলটো বনাই হ'লে হৈ যাব তাৰপিছত ফালে এতিয়া মই ঔটেঙাখিনি অথেনীয়া কাটি ধুই থ'লোঁ যে ৰঙা পোৱা নিচিনা হৈ গ'ল ঔটেঙা মচুৰডালে বনাম এতিয়া হৈ গ'ল মোৰ বনাই মেলি ডেৰটা বাজিলে সেয়া বোৱা মাছ তাৰপিছতে ঔটেঙা দি মচুৰ দাইল বনালোঁ মায়ে ভাত পাতি আমাৰ ঘৰলৈ গৈছে আজি ভাতটো পাতিতে গৈছে এনেই গৈছে আমাৰ ঘৰলৈকে তাৰপিছতে আৰু পাপা নাই পাপা আজি নামলৈ গৈছে পাপা গতিকে ভাত ঘৰত নাখায় আমিকেইটা সাৰোঁ আৰু বৈয়ে পিটিকা বনাব সিমানে আজি ভাজিছে যে একো নাই কৰা কৰি পেলাই আজি ভাজি নবনোৱা মূল নালাগে বনাব আমনি লাগি গৈছেগৈ ভাজিবোৰ খাই খাই পিটিকা বনাব চাগে বেঙেনা চেঙেনা পিটিকা আলু দি তেনেকৈ পিটিকা বনাব হৈ যাব আৰু মাছ আৰু চাই থাকিব পিঠাটো মই আকৌ অলপ পিছত লগ পাম অকণমান কাপোৰ কানি দুটামান আছিলে সেইকেইটাও জাপি ল'লোঁ ক'ৰবাত আনি থোৱা আছিলে মনোবাদে আনি থোৱা গৈছিলে সেইখিনিও জাপি মেলি ল'লোঁ আৰু চাই লওঁ কিবাকিবি কাম কেইটামান আছে কৰি লওঁ কৰি পেলাই লগ পাম ভাত আজি বৈ দাদাক ভাত নাখায় পিটিকা তাৰে এটাই খাবলৈ নাহিল এতিয়া ভাত এনেই আনো গুড ইভিনিং সকলোকে আপুনি ভাত পানী খায় আৰু টোপনি গুচি গ'লোঁ তাৰপিছত উঠি নামঘৰত চাকি তাকি জ্বলাই মাহঁতক চাহ দি অকণমান চিনেমা চালোঁ আকৌ পাহৰি থাকিলোঁ এতিয়া মই গধূলি আঠটা বাজি গ'ল চাৰে আঠটা বাজি গ'ল দাইল বনালোঁ বাহু মাছ বাহু মাছৰ নে বাহু মাছ আজি বনাম মই বাহু মাছ সৰিয়হ দিয়া ইলিচ মাছ ইলিচ মাছ ভাপত দিয়া নহয় আজি বাহু মাছ ভাপত দি বনাম সৰিয়হ অতি সৰিয়হ আছে মাছ ৰেডি কৰি থৈ দিছোঁ এইখিনি বনাম এজনে বনাইছে বেঙেনা ভাজি বনাই মেলি হৈ লওক কিন্তু এটা কথা হ'ল ভাপত দিবলৈ বনাবলৈ আমাৰ ঘৰত আছে মানে এইটো টিফিন এই টিফিনটোত বনাবলৈ ঠিকে আছে খালী মানে সাঁখৰখন প্লাষ্টিকৰ হৈ গ'ল সেইখন যদি মই কুকাৰত বা ষ্টিমাৰত দি দিওঁ ই গলি নাইকিয়া হৈ যাব তাৰপিছত মোক এজনে ঘৰৰ পৰা খেদি দিব কেলৈ টিফিনটো গলাই পেলালে বুলি সেইকাৰণে ঘৰৰ পৰা মাৰ পৰা আনিবগৈ লাগিব মোৰ ওচৰত আমাৰ ঘৰত আছে নহয় এটা ষ্টিলৰ সাঁখৰ ভাপৰখন পাচিকৰ নহয় যে তিলহৰ সেইটো বনাব পাৰিলে এই ম'ম' ষ্টিমাৰটো আছে সেইটোতে বনাম না গতিকে মই ঘৰলৈ যাম মাৰ পৰা আনিমগৈ উঠিমতো তুমি বনাই লৈ লৈ আহিম দে যাওঁ মই কাইলৈহে আহিমগৈ কোন মাকে বাৰু যি আকৌ এনিভাৰ্চাৰী হৈছে টিফিনটো কিনি দিব বোলে মোক সেয়াই মাক এনিভাৰ্চাৰীত বোলে মোক এনেকুৱা টিফিন এটা কিনি দিব দেখিছো নালাগে নালাগে আই মইতো নিজেই কিনিলোঁ <noise> <hesitation> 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 dia <hesitation> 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 হ'ব না বাই বাই পালো আকৌ মই ঘৰত গৈ লগ পামগে এক মিনিটত পাই আছোগে ঘৰ আৰু এতিয়া মই ভাপত দিয়া মাছ বনাবৰ কাৰণে বস্তুখিনি ৰেডি কৰি লৈছোঁ সৰিয়হ মই লৈছোঁ আৰু এক চামুচ তাতে ক'লা সৰিয়হো দি দিছোঁ তাৰপিছত এইফালে মাছখিনি মই ধুই মেলি ৰেডি কৰি থৈছোঁ তাতে নিমখ হালধি আনিম আৰু এইফালে অকণমান পেষ্ট এটা বনাই ল'ব লাগিব সৰিয়হ পিঁয়াজ জলকীয়া আৰু ছয় সাতটামান মই কাজু দিছোঁ দেই ইয়াত কিছুমানে নাৰিকলো দি দিয়ে কিন্তু নাৰিকল দিলে পাপাই খাব নোৱাৰিব যে সেইকাৰণে মই নাৰিকল নাই দিয়ে সৰিয়হখিনি পিচি লোৱাৰ পিছত তাতে অকণমান হালধি আৰু অকণমান নিমখ দি পেলাই মই এইখিনি হৈ গ'ল ৰেডি হৈ গ'ল আৰু মাছখিনিত মই নিমখ আৰু হালধি মিক্স কৰি লৈছোঁ টিফিনটো তলত প্ৰায় অলপমান পেষ্টখিনি মানে সৰিয়হৰ পেষ্ট অলপমান দি লৈছোঁ তাৰ ওপৰতে মই মাছ গীপেষ্ট দি পেলাই বাকী যিখিনি মানে সৰিয়হৰ পেষ্ট ৰৈ যাব সেইখিনি তাৰ ওপৰত দি পেলাই ফুল মানে একদম পূৰা কভাৰ কৰি পেলাইছোঁ মাছখিনি ঢাক খাই যোৱাকৈ মানে জলকীয়া দিছোঁ প্ৰায় কেঁচা জলকীয়া দেই এইকেইটা তিনি চাৰিটামান দি দিছোঁ আৰু লগতে অকণমান কেঁচা মিঠাতেল ডেৰ চামুচমান মোৰ ওপৰতে দি এতিয়া টিফিনটো হাফৰখন মাৰি ধুনীয়াকৈ ষ্টিমাৰত দি দিম হৈ যাব আৰু এটা কথা মই ষ্টিমাৰত মানে মাছৰ যিটো টিফিনটো দিছিলোঁ দুয়োটা মানে চাইজ প্ৰায় সমানে যেনে তেনে সোমাইছেহে আৰু এনেকুৱা হ'লে মানে উলিয়াবৰ সময়ত অকণমান দিগদাৰ হয় যিহেতু পাত্ৰটো গৰম হৈ থাকে সেইকাৰণে আপোনালোকে পাৰিলে কেৰাহী নহ'লে বহল চচপেনত বনাব তেতিয়া উলিয়াবলৈ সুবিধা হয় আৰু তলত মই পানী দি দিছোঁ আপোনালোকে কেৰাহী বা চচপেনত বনালে তলত ষ্টেণ্ডডাল দি ল'ব হৈ গ'ল কিন্তু উলিয়াবলৈ অকণমান দিগদাৰ গৰমনে গৰম tá colar Grum Colar mm, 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 mm. <laughs> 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 গ'ল এইফালে বাহু মাছ ভাপত দিয়া আৰু আপোনালোকে এইটো ৰৌ মাছ বা অন্য ডাঙৰ মাছৰ লগতো বনাব পাৰে আকৌ চিলিছ মাছৰ লগতে খাব লাগিব কোনো কথা নাই তো এইফালে পাপাৰ কাৰণে কাহি পেলাই আমাৰ কাৰণে ওপৰত ধনিয়া দি দিছোঁ আৰু পেষ্টটো যে মই বনাইছিলোঁ তাত আপোনালোকে অকণমান নাৰিকল দি দিব তেতিয়া খাই পেলাই আৰু পেষ্ট মানে ভাল লাগে আমাৰ পাপাৰ কাৰণে আচলতে নাৰিকলটো নিদিলোঁ বাকী এইফালে মায়ে আমাৰ কাৰণে ভাত বাঢ়ি আছে ভাত পানী খাই মেলি লওঁ তাৰপিছত লগ পাইছোঁ আপোনালোকক আৰু এইফালে ভাত পানী খাই মেলি ৰুমলৈ আহিলোঁ আৰু ৰুমলৈ আহিয়ে মই বক্সটো দেখিছোঁ যে আজি পাৰ্চেলটো খোলাই নে মাভাগৰ তো মা মই কৈছিলে চেণ্ডেল এযোৰ অৰ্ডাৰ দিছিলে বুলি এমেজনত বিৰাটেই ভাল আহিছে আৰু খুব চফ্ট হয় পিন্ধিবলৈ মই পিন্ধি চাইছিলোঁ বিৰাটেই মানে কমফৰ্ট হয় চেণ্ডেলযোৰ তো আপোনালোকক ভাবিলোঁ দেখাই দিওঁ কৈছিলোঁ দেখাম বুলি ভাল

সেয়াই মাহভাগৰ চেণ্ডেলযোৰ খুলিলোঁ ছালবোৰ ইমান ধুনীয়া হৈছে চেণ্ডেলযোৰ বহুত ধুনীয়া হৈছে এজনে চাই আছে এফালে ৰেচিপি তাৰপিছতে মূৰত মই সানি ল'লোঁ আজি লেপালেপে তেল পিঁয়াজৰ তেল এতিয়া গোন্ধাইছে মোক এতিয়া গালি পাৰি আছে মিঠি আৰু পিঁয়াজৰ তেল কিনিয়া কিনা হয় গোন্ধাইছে গেলা গেলহা আয়ুৰ্বেদিক তেলবোৰ তেনেকুৱাই গোন্ধায় উপায় নাই আজি তেনেকৈ শুব লাগিব কাইলৈ মোৰ ধুম ৰাতিপুৱা আজি তেল খানি থৈ দিছো আৰু কাইলৈ আমি যাম পুষ্পা চাব ওলে পুষ্পা চামগে কাইলৈ আমি নকওঁ এতিয়া চিৰাবখৰ কৰিহে পুষ্পা চাবলৈ ওলাইছো নেলাগে টিকট অ'কে তেতিয়াহ'লে হা দেউতাক দেউতাকলৈ পুষ্পা চাব যাম দেউতাকৰ পৰা তমৰ এখন কি চোৱাবলৈ আনিলি দেউতাই তমৰখন কি চোৱাবলৈ আনিলি তাত চে মোৰ ঘৰত এনে বহি থকালে ভাল আছিলে বাবলু বাবলু নাযায় কাইলৈ কালি এজনে মই যাম বাবলু চাব গ'লে বোলে দেৰিকৈ তোলৈ মোৰ উঠিবলৈ নাই এইখন মোৰ চিনেমাখন সোনকালে চাওঁগৈ চালেই বহুতে গতিকে কাইলৈ আকৌ লগ পাম নতুন এটা ভিডিঅ' লৈ অ'কে তেতিয়াহ'লে আজিলৈ আহিছোঁ লগ পাম নেক্সট ভিডিঅ'ত তাটা বাই বাই গুড নাইট গোন্ধাত কোৱা আকৌ কি শুনিছোঁ এই তোমাৰ আছে মানে গোটেই ৰাতিটোৰ পিছত অলপতো লগাই থৈ দিব বেয়া গোটেই ৰাতিটো লগাই থলে গোটেই ৰাতিটো নহয় মই এতিয়া ডিষ্টাৰ্ব কৰি থাকোঁ সুধি থাকোতে ফোন কৰি থাকে আকৌ বাই বাই এইয়া ৰেচিপি 呗。